নমস্কাৰ, মই কৃষ্ণদেৱ বুজাই কেডিও টিউটৰিয়েললৈ সকলোকে স্বাগত জনাইছো। আজি আমি সমাজ বিজ্ঞানৰ দশম শ্ৰেণীৰ ইতিহাস খণ্ডৰ দ্বিতীয় অধ্যায় মহাত্মা গান্ধী আৰু ভাৰতৰ স্বাধীনতা সংগ্ৰাম শীৰ্ষক পাঠটিৰ ভাৰতীয় জাতীয় সেনা বাহিনী অধ্যায়টিৰ গুৰুত্বপূৰ্ণ প্ৰশ্নৰ উত্তৰ আলোচনা কৰিম। এই প্ৰশ্ন উত্তৰসমূহ আলোচনাৰ জৰিয়তে আমাৰ অধ্যায়টো আলোচনা কৰিম আৰু অধ্যায়টো আমাৰ শেষ হ'ব আৰু প্ৰশ্ন উত্তৰসমূহ আলোচনা হ'ব আৰু পৰীক্ষাত আমি প্ৰশ্ন উত্তৰসমূহ কৰিব পৰাকৈ প্ৰস্তুত কৰা হৈছে আৰু পৰীক্ষাৰ দৃষ্টিকোণৰ পৰা লক্ষ্য ৰাখি প্ৰশ্নসমূহ প্ৰস্তুত কৰা হৈছে আৰু প্ৰশ্নৰ উত্তৰসমূহ পৰীক্ষাত যাতে আমি সম্পূৰ্ণ নম্বৰ লাভ কৰিব পাৰোঁ সেই দৃষ্টিকোণৰ পৰা প্ৰস্তুত কৰা হৈছে। এই ক্লাছটো অতি গুৰুত্বপূৰ্ণ আৰু ছাত্ৰ-ছাত্ৰীসকলে ইয়াৰ পৰা উপকৃত হ'ব পাৰিব। আমাৰ লক্ষ্য পৰীক্ষাত 100% নম্বৰ লাভ কৰা। 100% নম্বৰ লাভ কৰাৰে আমি অধ্যয়ন কৰি যাম আৰু প্ৰস্তুতি চলাই যাম। আমি যদি একাগ্ৰতাৰে অধ্যয়ন আৰু প্ৰস্তুতি চলাই যাওঁ আমি 100% নম্বৰ লাভ কৰাত সম্পূৰ্ণৰূপে সফল হ'ব পাৰিম। বহুতে হয়তো ভাবিব পাৰে যে 100% নম্বৰ লাভ কৰিব পৰা যাবনে? এইটো একেবাৰে সম্ভৱ। ইয়াত কোনো সন্দেহ নাই আৰু কোনো সন্দেহ কৰা প্ৰয়োজন নাই। শেহতীয়াকৈ তামিলনাডুৰ দ্বাদশ শ্ৰেণীৰ পৰীক্ষাৰ ফলাফলত এগৰাকী ছোৱালীয়ে 600ৰ ভিতৰত 600 নম্বৰ পাইছে আৰু আটাইকেইটা বিষয়তে 100ৰ ভিতৰত 100 নম্বৰ পাইছে। এইটো বাতৰিটো হয়তো আমাৰ ছাত্ৰ-ছাত্ৰীসকলে পাইছে আৰু নাই পোৱা যদিও মই অলপ কৈ দিব বিচাৰিছোঁ। এছ নন্দিনী নামৰ ছোৱালীগৰাকীয়ে তামিলনাডুৰ ষ্টেট বোৰ্ড এক্সামিনেশ্যনৰ দ্বাদশ শ্ৰেণীৰ পৰীক্ষাত তাই 6টা বিষয়তে 100ৰ ভিতৰত 100 নম্বৰ পাইছে। তাই এগৰাকী সাধাৰণ পৰিয়ালৰ ছোৱালী। তাইৰ দেউতাক আছিলে কাঠমিস্ত্ৰী কৰি পৰিয়ালটো দেউতাকে চলাইছিলে আৰু তাই চৰকাৰী বিদ্যালয়ত পঢ়িছিলে। এছ নন্দিনীয়ে তামিল, ইংলিছ, ইকনমিক্স, কমাৰ্চ, একাউণ্টেঞ্চি আৰু কম্পিউটাৰ এপ্লিকেশ্যনৰ এই গোটেইকেইটা 6টা বিষয়তে তাই 100ৰ ভিতৰত 100 নম্বৰকৈ পাইছে। কোনো এটা বিষয়তে তাই 1 নম্বৰো কম পোৱা নাই আৰু মুঠ 600 নম্বৰৰ ভিতৰত তাই 600 নম্বৰ লাভ কৰি ইতিহাস সৃষ্টি কৰিছে। গতিকে আমি এটা বিষয়ত নহয় আটাইকেইটা বিষয়তে 100ৰ ভিতৰত 100 নম্বৰ লাভ কৰিব পাৰিম। এছ নন্দিনীয়ে ইয়াৰ উদাহৰণ। গতিকে মই ছাত্ৰ-ছাত্ৰীসকলক অনুৰোধ জনাইছো অকল সমাজ বিজ্ঞানতে নহয় আমি গোটেইকেইটা বিষয়তে 100ৰ ভিতৰত 100 নম্বৰ লাভ কৰাৰ লক্ষ্যৰে আমি অধ্যয়ন আৰু প্ৰস্তুতি চলাই গ'লে 100ৰ ভিতৰত 100 নম্বৰ লাভ কৰিব পাৰিম। মই ছাত্ৰ-ছাত্ৰীসকলক অনুৰোধ জনাইছো কেডিও টিউটৰিয়েল চেনেলটোৰ লগত জড়িত হৈ থকা। কেডিও টিউটৰিয়েল চেনেলটোৱে ছাত্ৰ-ছাত্ৰীসকলক 100ৰ ভিতৰত 100 নম্বৰ লাভ কৰাৰ ক্ষেত্ৰত প্ৰস্তুত কৰি তোলাৰ বাবে সকলো ধৰণৰ পৰামৰ্শ প্ৰচেষ্টা ল'ব আৰু কেনেধৰণৰ প্ৰশ্ন উত্তৰ কৰিব লাগে সেই বিষয়েও ছাত্ৰ-ছাত্ৰীসকলক পৰামৰ্শ আগবঢ়াই যাম। গতিকে প্ৰস্তুত কৰি তোলাৰ ক্ষেত্ৰত কেডিও টিউটৰিয়েলে সকলো ধৰণৰ প্ৰচেষ্টা হাতত ল'ব। গতিকে মই ছাত্ৰ-ছাত্ৰীসকলক অনুৰোধ জনাইছো কেডিও টিউটৰিয়েল চেনেলটোৰ লগত জড়িত হৈ থাকে। কেডিও টিউটৰিয়েল চেনেলটো ক্লাছবোৰ চাই আৰু কেডিও টিউটৰিয়েল চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ে, লাইক কৰে, শ্বেয়াৰ কৰে। যিসকল ছাত্ৰ-ছাত্ৰীয়ে কেডিও টিউটৰিয়েল চেনেলটো ছাবস্ক্ৰাইব কৰি দিছে মই তেখেতসকলক ধন্যবাদ জনাইছো আৰু যিসকলে এতিয়াও ছাবস্ক্ৰাইব কৰা নাই তেখেতসকলক মই অনুৰোধ জনাইছো তেখেতসকলে চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ে, লাইক কৰে, শ্বেয়াৰ কৰে। এতিয়া আমি প্ৰশ্নৰ উত্তৰসমূহ আলোচনা কৰিম। প্ৰথম প্ৰশ্ন, ভাৰতীয় জাতীয় সেনা বাহিনীৰ বিষয়ে চমুকৈ লিখা। আমি এই প্ৰশ্নটোৰ উত্তৰ আলোচনা কৰোঁতে আমাৰ আজাদ হিন্দ ফ'ৰ্চ বা ভাৰতীয় জাতীয় সেনা বাহিনীৰ বিষয়ে আমাৰ ধাৰণাটো পৰিষ্কাৰ হ'ব। আজাদ হিন্দ ফ'ৰ্চৰ বিষয়ে জানিব পাৰিম বা ভাৰতীয় জাতীয় সেনা বাহিনীৰ বিষয়ে আমি জানিব পাৰিম। ভাৰতীয় জাতীয় সেনা বাহিনী বা আজাদ হিন্দ ফ'ৰ্চ এই দুটা নাম বেলেগ বেলেগ যদিও একেটাই আছিলে। আমি এতিয়া এই প্ৰশ্নটোৰ চমু আলোচনা কৰিম
অৰ্থাৎ ভাৰতীয় জাতীয় সেনা বাহিনীৰ বিষয়ে চমুকৈ লিখা বা আজাদ হিন্দ ফৌজৰ বিষয়ে চমুকৈ লিখা। ভাৰতীয় জাতীয় সেনা বাহিনী বা আজাদ হিন্দ ফৌজ আছিলে মহাত্মা গান্ধীৰ নেতৃত্বৰ কংগ্ৰেছৰ সম্পূৰ্ণ বিপৰীত আদৰ্শৰ। মহাত্মা গান্ধীয়ে অহিংসাৰ জৰিয়তে ভাৰতবৰ্ষক ব্ৰিটিছ মুক্ত কৰিব বিচাৰিছিলে বা ব্ৰিটিছৰ বিৰুদ্ধে আন্দোলন কৰিছিলে। ইয়াৰ বিপৰীতে ভাৰতীয় জাতীয় সেনা বাহিনী বা আজাদ হিন্দ ফৌজে সহস্ৰ সংগ্ৰামৰ জৰিয়তে ব্ৰিটিছ মুক্ত কৰিব বিচাৰিছিলে। অৰ্থাৎ মহাত্মা গান্ধীয়ে অহিংসা আন্দোলনৰ জৰিয়তে ব্ৰিটিছ মুক্ত ভাৰত গঠনৰ সপোন দেখিছিলে বা ব্ৰিটিছ মুক্ত ভাৰত গঠনৰ বাবে আন্দোলন কৰিছিলে। আৰু আজাদ হিন্দ ফৌজে ভাৰতীয় জাতীয় সেনা বাহিনী আজাদ হিন্দ ফৌজ বা ভাৰতীয় জাতীয় সেনা বাহিনীয়ে সহস্ৰ সংগ্ৰামৰ জৰিয়তে ব্ৰিটিছ মুক্ত ভাৰত গঠনৰ সপোন দেখিছিল বা সংকল্প গ্ৰহণ কৰিছিল। অৰ্থাৎ মহাত্মা গান্ধীৰ নেতৃত্বৰ কংগ্ৰেছ আৰু আজাদ হিন্দ ফৌজ বা ভাৰতীয় জাতীয় সেনা বাহিনী দুটা বিপৰীত মতাদৰ্শৰ সংগঠন আছিলে। কংগ্ৰেছৰ নেতৃত্ব লৈছিলে অধিকাংশ সময় মহাত্মা গান্ধীয়ে আৰু আজাদ হিন্দ ফৌজ বা ভাৰতীয় জাতীয় সেনা বাহিনীৰ নেতৃত্ব দিছিলে সুভাষ চন্দ্ৰ বসুৱে। যদিও সুভাষ চন্দ্ৰ বসুৱে আজাদ হিন্দ ফৌজ গঠন কৰা নাছিলে, কিন্তু পৰৱৰ্তী সময়ত সুভাষ চন্দ্ৰ বসুৱে আজাদ হিন্দ ফৌজৰ নেতৃত্ব গ্ৰহণ কৰিছিলে। আমাৰ এইখিনিলৈকে মই ভাবো ছাত্ৰ ছাত্ৰীসকলৰ ক্লিয়াৰ হৈছে। ইয়াৰ পিছত আহিলে আজাদ হিন্দ ফৌজ কেনেকৈ গঠন হৈছিলে। 1943 চনত সুভাষ চন্দ্ৰ বসুৱে বিদেশবাসী জাতীয়তাবাদী নেতা ৰাসবিহাৰী বসুৰ সহযোগত ভাৰতীয় জাতীয় সেনা বাহিনী বা আজাদ হিন্দ ফৌজ পুনৰ গঠন কৰে। ভাৰতীয় জাতীয় সেনা বাহিনী বা আজাদ হিন্দ ফৌজৰ ধাৰণাটো প্ৰথমতে সুভাষ চন্দ্ৰ বসুৰ নাছিলে। এই ধাৰণাটো প্ৰথমতে পোষণ কৰিছিলে মালয়ত ব্ৰিটিছ সৈন্য বাহিনীত চাকৰি কৰি পিছত জাপানী সৈন্যৰ ওচৰত আত্মসমৰ্পণ কৰিবলগীয়া হোৱা ভাৰতীয় বিষয়া কেপ্টেইন মোহন সিঙে। অৰ্থাৎ ভাৰতীয় জাতীয় সেনা বাহিনী গঠন বা আজাদ হিন্দ ফৌজৰ গঠনৰ এই ধাৰণাটো সুভাষ চন্দ্ৰ বসুৰ নাছিলে। এই ধাৰণাটো পোষণ কৰিছিলে কোনে? কেপ্টেইন মোহন সিঙে, যিগৰাকীয়ে জাপানী সৈন্যৰ ওচৰত আত্মসমৰ্পণ কৰিবলগীয়া আছিলে। তেওঁ ব্ৰিটিছ সৈন্য বাহিনীত চাকৰি কৰিছিলে। 1942 চনৰ মাৰ্চ মাহত বিদেশবাসী ভাৰতীয়সকলক লৈ টকিঅ'ত এখন সভাত ভাৰতীয় স্বতন্ত্ৰ লীগ গঠন কৰা হৈছিলে। আৰু ইয়াৰ পিছত 1942 চনৰ জুন মাহত বেংককত বহা সন্মিলনত উক্ত লীগৰ সভাপতি হিচাপে ৰাসবিহাৰী বসুক নিৰ্বাচিত কৰা হয় আৰু তাতে ভাৰতীয় জাতীয় সেনা বাহিনী বা আজাদ হিন্দ ফৌজ পুনৰ্জীৱিত কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰা হয়। অৰ্থাৎ 1942 চনৰ মাৰ্চ মাহত টকিঅ'ত বহা বিদেশবাসী ভাৰতীয়সকলৰ সভাত ভাৰতীয় স্বতন্ত্ৰ লীগ গঠন কৰা হৈছিলে আৰু 1942 চনৰ জুন মাহত বেংককত বহা সন্মিলনত উক্ত লীগৰ সভাপতি হিচাপে ৰাসবিহাৰী বসুক নিৰ্বাচিত কৰা হয় আৰু তাতে ভাৰতীয় জাতীয় সেনা বাহিনী বা আজাদ হিন্দ ফৌজ পুনৰ্জীৱিত কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰা হয়। বেংকক অধিৱেশনলৈ সুভাষ চন্দ্ৰ বসুক জাপানলৈ নিমন্ত্ৰণ জনায় আৰু সুভাষ চন্দ্ৰ বসু জাপানত উপস্থিত হোৱাৰ পিছতে ৰাসবিহাৰী বসুৱে ভাৰতীয় স্বতন্ত্ৰ লীগৰ সভাপতি পদ ত্যাগ কৰি সুভাষ চন্দ্ৰ বসুক সভাপতিৰ পদলৈ আদৰণি জনায়। অৰ্থাৎ 1942 চনৰ জুন মাহত বেংককত বহা সন্মিলনত ৰাসবিহাৰী বসুক সভাপতি নিৰ্বাচিত কৰা হৈছিলে। কিন্তু যেতিয়া বেংকক অধিৱেশনলৈ সুভাষ চন্দ্ৰ বসু জাপানলৈ নিমন্ত্ৰণ জনায় আৰু সুভাষ চন্দ্ৰ বসু জাপানত উপস্থিত হোৱাৰ পিছতে ৰাসবিহাৰী বসুৱে স্বতন্ত্ৰ লীগৰ সভাপতিৰ পদ ত্যাগ কৰি সুভাষ চন্দ্ৰ বসুক সভাপতিৰ পদলৈ আদৰণি জনায় আৰু লগতে আজাদ হিন্দ ফৌজৰ সৰ্বোচ্চ মুৰব্বী হিচাপে তেওঁৰ নাম ঘোষণা কৰা হয়। 1943 চনৰ 21 অক্টোবৰ তাৰিখে ছিংগাপুৰত স্বাধীন ভাৰতৰ অস্থায়ী চৰকাৰ গঠন কৰি ব্ৰিটিছ মুক্ত ভাৰত গঠনৰ সংকল্প গ্ৰহণ কৰে। এই তাৰিখটো অতি গুৰুত্বপূৰ্ণ। 1943 চনৰ 21 অক্টোবৰ তাৰিখে ছিংগাপুৰত স্বাধীন ভাৰতৰ অস্থায়ী চৰকাৰ গঠন কৰি ব্ৰিটিছ মুক্ত ভাৰত গঠনৰ সংকল্প গ্ৰহণ কৰে আৰু স্বাধীন ভাৰতৰ অস্থায়ী চৰকাৰখনক আজাদ হিন্দ চৰকাৰ বুলি জনা যায়।
যে আজাদ হিন্দ ফৌজৰ যে স্বাধীন ভাৰতৰ অস্থায়ী চৰকাৰ গঠন কৰিছিল এই চৰকাৰখনক কি বুলি জনা যায় আজাদ হিন্দ চৰকাৰ বুলি জনা যায় ভাৰতীয় জাতীয় সেনা বাহিনীটোক পুনৰ গঠন কৰি যুদ্ধবন্দীসকলৰ লগতে সাধাৰণ মানুহকো সৈন্য বাহিনীত ভৰ্তি কৰাৰ ব্যৱস্থা লোৱা হয় তদুপৰি পুঁজি গঠন কৰা হয় আৰু ঝান্সী ৰাণী ৰেজিমেণ্ট নামেৰে এটি মহিলাসকলৰ বাহিনী গঠন কৰা হয় আজাদ হিন্দ ফৌজে বা ভাৰতীয় জাতীয় সেনা বাহিনীয়ে ঝান্সী ৰাণী ৰেজিমেণ্ট নামেৰে এটি মহিলাসকলৰ বাহিনীও গঠন কৰিছিলে ভাৰতীয় জাতীয় সেনা বাহিনীৰ মূল শ্লোগান আছিলে জয় হিন্দ দ্বিতীয় বিশ্বযুদ্ধৰ সময়ত ব্ৰিটিছ আৰু সহযোগীসকলৰ সৈন্যৰ বিপক্ষে ভাৰতীয় জাতীয় সেনা বাহিনীয়ে জাপানৰ লগ লাগি ব্ৰহ্মদেশ আৰু ইম্ফল কহিমাত যুদ্ধ কৰিছিলে অৰ্থাৎ ভাৰতীয় জাতীয় সেনা বাহিনীয়ে বা আজাদ হিন্দ ফৌজে ব্ৰিটিছৰ বিপক্ষে বিশ্বযুদ্ধৰ সময়ত যুদ্ধত অৱতীৰ্ণ হৈছিলে আৰু এই যুদ্ধত ব্ৰহ্মদেশ ইম্ফল কহিমাত ব্ৰিটিছৰ বিপক্ষে যুদ্ধ কৰিছিলে জাপানৰ লগ হৈ মোক তেজ দিয়া মই তোমালোকক স্বাধীনতা দিম সুভাষ চন্দ্ৰ বসুৰ উক্তিয়ে সৈন্যসকলক বৰকৈ অনুপ্ৰাণিত কৰিছিলে এইটো 1 নম্বৰী প্ৰশ্ন হ'ব পাৰে মোক তেজ দিয়া আৰু মই তোমালোকক স্বাধীনতা দিম এই উক্তিটো কাৰ আছিলে এই উক্তিটো সুভাষ চন্দ্ৰ বসুৰ আছিলে দ্বিতীয় বিশ্বযুদ্ধত জাপানৰ পৰাজয় আৰু আত্মসমৰ্পণে ভাৰতীয় জাতীয় সৈন্য বাহিনীকো আত্মসমৰ্পণ কৰিবলৈ বাধ্য কৰিছিল 1945 চনৰ আগষ্ট মাহত এটা বিমান দুৰ্ঘটনাত সুভাষ চন্দ্ৰ বসুৰ প্ৰাণ হেৰুৱায় বুলি কোৱা হয় ফেচিবাদী শক্তিৰ সহায়ত স্বাধীনতা অৰ্জনৰ চেষ্টা কৰা বুলি তেওঁক একাংশ ভাৰতীয় জাতীয়তাবাদী নেতাসকলে সমালোচনা কৰাৰ বিপৰীতে তেওঁক ভাৰতীয় জাতীয় সেনা বাহিনীৰ প্ৰতিষ্ঠাৰ জৰিয়তে ভাৰতীয় জনতা আৰু ভাৰতীয় সৈন্যসকলৰ স্বদেশ প্ৰেম অনুপ্ৰেৰণাৰ উৎস হিচাপে ভাৰতীয়সকলে শ্ৰদ্ধাৰে স্মৰণ কৰে আজিও সুভাষ চন্দ্ৰ বসুক অতি শ্ৰদ্ধাৰে সকলোৱে ভাৰতীয়সকলে স্মৰণ কৰে তেখেতে সহস্ৰ সংগ্ৰামৰ জৰিয়তে ভাৰতবৰ্ষ ব্ৰিটিছ মুক্ত কৰাৰ চেষ্টা কৰিছিলে যদিও তেওঁক একাংশই সমালোচনা কৰে তথাপিতো তেখেতক আজিও ভাৰতীয়সকলে শ্ৰদ্ধাৰে স্মৰণ কৰে আৰু দেশবাসীয়ে সুভাষ চন্দ্ৰ বসুক নেতাজী হিচাপে সন্মানিত কৰি আহিছে আজাদ হিন্দ ফৌজৰ প্ৰতিষ্ঠাতা কোন আজাদ হিন্দ ফৌজ গঠন কৰে কেপ্টেইন মোহন সিং আৰু আজাদ হিন্দ ফৌজৰ প্ৰতিষ্ঠাতা আছিল ৰাসবিহাৰী বসু পিছত সুভাষ চন্দ্ৰ বসু আজাদ হিন্দ ফৌজৰ নেতৃত্ব গ্ৰহণ কৰি পৰিচালনা কৰে তৃতীয় প্ৰশ্ন মোক তেজ দিয়া মই তোমালোকক স্বাধীনতা দিম এই বিখ্যাত বাণীটো কোন ভাৰতীয় নেতাৰ আছিল মোক তেজ দিয়া মই তোমালোকক স্বাধীনতা দিম এই বাণীটো আছিল সুভাষ চন্দ্ৰ বসুৰ চতুৰ্থ প্ৰশ্ন ভাৰতীয় সেনা বাহিনী বা আজাদ হিন্দ ফৌজ কোন চনত পুনৰ্গঠন কৰা হয় ভাৰতীয় জাতীয় সেনা বাহিনী বা আজাদ হিন্দ ফৌজ 1943 চনত পুনৰ গঠন কৰা হয় পঞ্চম প্ৰশ্নটো হৈছে কেতিয়া সুভাষ চন্দ্ৰ বসুক গৃহবন্দী কৰি ৰখা হৈছিল সুভাষ চন্দ্ৰ বসুক ব্ৰিটিছ বিৰোধিতা কৰাৰ বাবে 1941 চনত কলিকতাৰ নিজৰ ঘৰত গৃহবন্দী কৰি ৰখা হৈছিল অৰ্থাৎ সুভাষ চন্দ্ৰ বসুৱে জাতীয় কংগ্ৰেছৰ দুবাৰৰ সভাপতি নিৰ্বাচিত হৈছিল আৰু সুভাষ চন্দ্ৰ বসুক ব্ৰিটিছৰ বিৰোধিতা কৰাৰ বাবে 1941 চনত কলিকতাৰ নিজৰ ঘৰতে গৃহবন্দী কৰা হয় সুভাষ চন্দ্ৰ বসুৱে আজাদ হিন্দ ফৌজৰ নেতৃত্ব লোৱাৰ পূৰ্বে জাতীয় কংগ্ৰেছৰ সভাপতিও নিৰ্বাচিত হৈছিল তেওঁ প্ৰথমতে সহস্ৰ সংগ্ৰামত নাছিলে তেখেতে মহাত্মা গান্ধীৰ অহিংসা আন্দোলনতে বিশ্বাসী আছিলে কিন্তু পৰৱৰ্তী সময়ত তেখেতে অহিংসাৰ পৰা সহস্ৰ সংগ্ৰামৰ অৰ্থাৎ মহাত্মা গান্ধীৰ বিপৰীত মতাদৰ্শৰ সহস্ৰ সংগ্ৰামলৈ গমন কৰিছিল তেখেতে দুবাৰো জাতীয় কংগ্ৰেছৰ সভাপতি নিৰ্বাচিত হৈছিল আৰু 1941 চনত তেওঁক নিজৰ ঘৰতে গৃহবন্দী কৰি ৰাখিছিল কিন্তু তেখেতে এই পুলিচ চোৰাংচোৱাৰ বিহু ভাঙি এই গৃহবন্দী কৰি ৰখাৰ পৰা তেখেতে পলায়ন কৰি গৈছিল আৰু তেওঁ আজাদ হিন্দ ফৌজৰ নেতৃত্ব গ্ৰহণ কৰিছিল
6 নম্বৰ প্ৰশ্ন ভাৰতীয় জাতীয় সেনা বাহিনীৰ মূল স্লোগান কি আছিল ভাৰতীয় জাতীয় সেনা বাহিনীৰ মূল স্লোগান আছিল জয় হিন্দ সুভাষ চন্দ্ৰ বসু কেতিয়া আৰু কেনেকৈ প্ৰাণ হেৰুৱাই বুলি কোৱা হয় সুভাষ চন্দ্ৰ বসু 1945 চনৰ আগষ্ট মাহত বিমান দুৰ্ঘটনাত প্ৰাণ হেৰুওৱা বুলি কোৱা হয় 8 নম্বৰ প্ৰশ্ন সুভাষ চন্দ্ৰ বসুক দেশবাসীয়ে কি হিচাপে সন্মানিত কৰে সুভাষ চন্দ্ৰ বসুক দেশবাসীয়ে নেতাজী হিচাপে সন্মানিত কৰে এইখিনি আছিল আমাৰ প্ৰশ্নৰ উত্তৰ মই আশা কৰোঁ ছাত্ৰ ছাত্ৰীসকলে ইয়াৰ পৰা আয়ত্ত কৰিব পাৰিব আৰু যদি কিবা খোকোজা থাকে কিবা অসুবিধা থাকে কিবা প্ৰশ্ন থাকে মোক কমেণ্টত জনাব মই সেই প্ৰশ্নসমূহৰ উত্তৰ দিম আৰু সেই প্ৰশ্নবিলাকৰ পুনৰ আমি এটা ভিডিঅ'ত আলোচনা কৰিম মই ছাত্ৰ ছাত্ৰীসকলক পুনৰ মনত পেলাই দিব বিচাৰিছোঁ আমাৰ লক্ষ্য পৰীক্ষাত 100% নম্বৰ লাভ কৰা আৰু 100% নম্বৰ লাভ কৰাৰ লক্ষ্যৰে আমি প্ৰস্তুতি আৰু অধ্যয়ন চলাই যাম আমি 100% নম্বৰ লাভ কৰাত সফল হ'ব পাৰিম আৰু কেডিঅ টিউটৰিয়েলে 100% নম্বৰ লাভ কৰাৰ ক্ষেত্ৰত সকলো ধৰণৰ প্ৰচেষ্টা হাতত ল'ব ছাত্ৰ ছাত্ৰীসকলক প্ৰস্তুত কৰি তোলাৰ ক্ষেত্ৰত সকলো প্ৰচেষ্টা হাতত ল'ব গতিকে মই ছাত্ৰ ছাত্ৰীসকলক অনুৰোধ জনাম কেডিঅ টিউটৰিয়েলৰ লগত জড়িত হৈ থাকে কেডিঅ টিউটৰিয়েল চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ে লাইক কৰে শ্বেয়াৰ কৰে যিসকলে কেডিঅ টিউটৰিয়েল চেনেলটো ছাবস্ক্ৰাইব কৰিছে মই তেখেতসকলক ধন্যবাদ জনাইছোঁ আৰু যিসকলে এতিয়াও কৰা নাই তেখেতসকলক মই কেডিঅ টিউটৰিয়েল চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ অনুৰোধ জনাইছোঁ ধন্যবাদ আজিলৈ মই ইমানতে সামৰিছোঁ আৰু যদি কাৰোবাৰ কিবা প্ৰশ্ন থাকে সেইখিনি মোক জনাব মই ইয়াৰ পিছত কেইটামান ক্লাছ যোৱাৰ পিছতে আমি সমূহ প্ৰশ্ন উত্তৰসমূহৰ আলোচনা কৰিম বিগত পৰীক্ষাত অহা প্ৰশ্নবোৰ আৰু সেই প্ৰশ্নবোৰৰ উত্তৰ আমি কেনেকৈ কৰিব লাগে সেই বিষয়েও আলোচনা কৰিম গতিকে মই ছাত্ৰ ছাত্ৰীসকলক শেষত ধন্যবাদ জনাইছোঁ ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে ধন্যবাদ